মকৰ সংক্ৰান্তি বুলি ক'লে কি হয় সূৰ্য যেতিয়া এটা ৰাখিৰ পৰা অন্য এটা ৰাখিলে গতি কৰে তাক সেই মাজৰ সময়খিনি কোৱা হয় সংক্ৰান্তি বাৰটা সংক্ৰান্তি হয় গোটেই বছৰটো তাৰে ভিতৰত ৰবি অৰ্থাৎ সূৰ্য যদি মকৰ ৰাশিত প্ৰৱেশ কৰে এই সংক্ৰান্তিটো কোৱা হয় মকৰ সংক্ৰান্তি তো মকৰ সংক্ৰান্তিৰ গোটেই ভাৰতবৰ্ষৰ বিভিন্ন ঠাইত বিভিন্ন নামেৰে পূজা পাৰ্বণ কৰা হয় বা উৎসৱটো পালন কৰা হয় বিশেষকৈ মকৰ সংক্ৰান্তিক আমি সূৰ্য দেৱতাক বিশেষকৈ আৰাধনা পূজন কৰা হয় ঋগবেদৰ অনুসৰি তিনি ধৰণৰ দেৱতাক আগতে পূজা কৰিছিল তিনিগৰাকী দেৱতাক এটা হ'ল সূৰ্য যিটো আমি আজিৰ তাৰিখলৈকে কৰি আছোঁ ইন্দ্ৰ আৰু অগ্নি কালক্ৰমত ইন্দ্ৰ আৰু অগ্নিৰ পূজাটো নাইকিয়া হ'ল কিন্তু সূৰ্যৰ পূজাটো আজিও চলি থাকিল আৰু সূৰ্য হৈছে একমাত্ৰ ভগৱান বা দেৱতা যাক আজিৰ তাৰিখতো আমি দেখা পাওঁ অৰ্থাৎ প্ৰত্যক্ষ দেৱতাৰ ভিতৰত যদি আমি কওঁ সেইটো হ'ল ৰবি অৰ্থাৎ সূৰ্য সূৰ্য প্ৰণামে বিভিন্ন ক্ষেত্ৰত সহায় কৰে কিন্তু মকৰ সংক্ৰান্তিৰ দিনাখন আমি কেইটামান যদি কাম কৰোঁ তেতিয়াহ'লে আমাৰ লাইফত আৰু বহুতখিনি পজিটিভিটি আহিব মকৰ সংক্ৰান্তিৰ দিনা একেবাৰে যিমান পাৰে সোনকালে ৰাতিপুৱা যিটো সূৰ্যক আপুনি পানী দিব পাৰে এটা তামৰ পাত্ৰত কুম কুম চাউল আৰু চেনী লগত যদি এপাক ৰক্ত জমা দি পেলাই সূৰ্যৰ ফালে চাই প্ৰণাম কৰিব পাৰে তেতিয়াহ'লে আপোনাৰ যিবিলাক নৱগ্ৰহৰ দুখ থাকে সেইবিলাক নাইকিয়া হয় মকৰ সংক্ৰান্তিৰ সময়ত আপুনি তিল দি ক'লা তিল বা বগা তিল বিশেষকৈ ক'লা তিলৰ দ্বাৰা যদি স্নান কৰা হয় যে গা ধোৱা পানী ক'লা তিল দি পেলাই যদি আপুনি গা ধুৱে তেতিয়াও মকৰ সংক্ৰান্তিৰ দিনাখন বিশেষকৈ গ্ৰহদোষৰ পৰা হাত সাৰি থাকিব পাৰে গ্ৰহদোষ বুলি ক'লে আমি ভয় খাই যাওঁ শনি ৰাহু কেতু সেই শনি ৰাহু কেটুৰ পৰা আপুনি হাত সাৰিব পাৰে মকৰ সংক্ৰান্তিৰ এইখিনি সময়ত বা দৰিদ্ৰ মানুহক যদি আপুনি ভোজন কৰে মকৰ সংক্ৰান্তিৰ দিনটোত তেনেহ'লে আপোনাৰ ক্ষেত্ৰত দৰিদ্ৰতা ঘৰৰ পৰা নাশ হয় মকৰ সংক্ৰান্তিৰ এই সময়খিনিত আৰু দুটাৰ যদি আপুনি এষ্ট্ৰলজিকেল উপায়ৰ কথা চাব বিচাৰে তেনে দুটা উপায় ক'ব পাৰে যাৰ ঘৰত সদায় ফাইনেন্সিয়েল ক্ৰাইচিছ চলি থাকে তেওঁলোকে বুৱতী নদীত গুড় অৰ্থাৎ মিঠৈ আপুনি দিব পাৰে চাউলো দিব পাৰে আৰু গুড় মিঠৈ আপুনি যদি বুৱতী নদীত উটুৱাই দিয়ে তেতিয়াহ'লে বিশেষকৈ ফাইনেন্সিয়েল ক্ৰাইচিছবিলাক দূৰ হয় আৰু সূৰ্যপ্ৰণামৰ কথা যিহেতু মই কৈ আছোঁ এতিয়া সদায় ৰাতিপুৱা যিমান পাৰে মানে পাঁচ বজাৰ পৰা সাত বজাৰ ভিতৰতে এই সূৰ্যপ্ৰণামটো কৰিব যিবিলাকে গভৰ্ণমেণ্ট চাকৰিৰ কাৰণে বেছিকৈ চেষ্টা কৰি আছে গভমেণ্ট চাকৰি যিহেতু আহি আছে তেনে তেনেহ'লে সূৰ্যপ্ৰণাম এই মকৰ সংক্ৰান্তি দিনাখনৰ পৰাই ডেইলি সূৰ্যপ্ৰণাম কৰিবলৈ আৰম্ভ কৰক এই গোটেই মকৰ সংক্ৰান্তিটোত যিহেতু মই কৈছোঁৱেই সূৰ্য মকৰ ৰাশিত প্ৰৱেশ কৰিব আৰু এই সময়খিনিত সূৰ্যৰ উত্তৰায়ণ আৰম্ভ হ'ব অৰ্থাৎ এই সময়খিনি সনাতন হিন্দু ধৰ্মত যিটো মকৰ সংক্ৰান্তি বহুত পবিত্ৰ হিচাপে পালন কৰা হয় এই সময়খিনিতেই বিভিন্ন ৰাখিৰ ক্ষেত্ৰত কিছুমান ইম্পেক্ট আহিব যিবিলাকৰ শনি চাৰে চাঠি চলি আছে তিনিটা ৰাখিত শনি চাৰে চাঠি চলি আছে মকৰ ৰাখি কুম্ভ ৰাখি আৰু মীন ৰাশি তেওঁলোকে এই সময়খিনিৰ পৰা অকণমান পজিটিভিটি তেওঁলোকৰ ফালে গতি কৰিব গতিকে এই সময়খিনিত তেওঁলোকে যিমানেই সূৰ্য প্ৰণাম কৰে আৰু আহত গছৰ তলত প্ৰত্যেক শনিবাৰে চাকি লগায় তেওঁলোকৰ কাৰণে এই আহি থকা দিনবিলাক অলপ পজিটিভ হ'ব ইয়াৰ বাহিৰেও আমি মকৰ সংক্ৰান্তিত তিল দান কৰিব পাৰোঁ যদি আপোনাৰ তিল দানে কি হয় আপোনাৰ আহিবলগীয়া যিবিলাক বিপদ আপদ থাকে সেই তিল দান কৰিব লাগে আপুনি যদি লক্ষ্য কৰে মকৰ সংক্ৰান্তিত কম বেছি পৰিমাণে গোটেই ভাৰততে পালন কৰা হয় আৰু তাত তিলৰ পৰিমাণটো বহুত বেছি ব্যৱহাৰ কৰা হয় তিলৰ যদি কি হয় তিলটোতো বহুত পবিত্ৰ বস্তু বা ধৰ্মীয় বস্তু বুলি আমি কৈ থাকোঁ তিলেৰে গা ধুলে বা তিল সিঁচিবলৈ দিয়া হয় যিহেতু আপুনি চাব জন্মদিনৰ সময়ত তিল সিঁচিবলৈ দিয়া হয় বা তিল আপুনি খাবলৈ দিয়া হয় এই তিল খালে কি হয় জেনেৰেলি যদি আপুনি চাওঁ তিলে আমাৰ শৰীৰটো উত্তাপটো পালন কৰি ৰাখে তাৰ বাহিৰে যদি বৈজ্ঞানিক দৃষ্টিভংগীৰে চোৱা যায় এই তিলতেই মেগনেছিয়াম কেলচিয়াম আইৰণ আৰু যিখিনি দৰকাৰী শাৰীৰিক মাল্টিভিটামিনছ মাল্টিমিনাৰেলছৰ দৰকাৰ হয় তিলত পোৱা যায় গতিকে মকৰ সংক্ৰান্তিত তিল খোৱা এইটো এটা বৈদিক পৰম্পৰা যদিও এইটো বৈজ্ঞানিক দৃষ্টিভংগীৰ পৰাও কিন্তু বহুত বেছি ভাল হয় গতিকে তিলৰ ব্যৱহাৰ কৰক আৰু তিল যদি শিৱলিংগত দিয়ে তিল যদি সূৰ্যক দিয়ে তেতিয়াহ'লে আপোনাৰ এই নৱগ্ৰহ দুখৰ পৰা হাত সাৰি থাকিব পৰা যায়